আমার আদিবাসী বড়ো
Rajbongsi Bibhinna Jonogoshir Aji Khikhu Bilak Baherot Trafficking or Victim Hobolaga Hoise. Ei Guti Kothato Loi Pele Aji Ami Eta Chinta Koribolai Poribekh Paisu. Aro Ei Karone Eta Theory Ami Sobe Lobo Lagibo Training, Planning Aro Execution. Training, Planning Aro Execution. Kiba Eta Kam Koribo Lagile Ami Kothare Koribo Noaro. আমি কামটো কৰিবলৈ প্ৰ্যাকটিকালি শিকিব লাগিব আৰু শিকিব লাগিলে আমি ট্ৰেনিং কৰিব লাগিব আৰু ট্ৰেনিংটো যেতিয়া পাব তেতিয়াহে আমি প্ল্যানিং কৰিব পাৰিম ট্ৰেনিং প্ল্যানিং আৰু এক্সিকিউচন আৰু বৰ্তমান যিটো শিক্ষা নীতি এই শিক্ষা নীতিটো সলনি কৰি নিউ এডুকেশন পলিসি বৰ্তমানৰ ভাৰত চৰকাৰে লৈ আহিছে আৰু এই নিউ এডুকেশন পলিসিত যেটো এণ্টাৰপ্ৰেনৰশ্বিপ বা এণ্টাৰপ্ৰেনৰ সাবজেক্ট into introduce kora hoise vocational subject to introduce kora hoise karon ami kothai di sob koribo noaru ami kam koribo lagibo aro ei kam tu koribor karone amar jitu shiksha nitite ami ejon lora ba ejon swali kormo samaskriti tu jahate ami dibo paro iar karone bortoman education tu ami tene kwa goribo lagibo moi bahut somoyot saisu jimane shikshit hoi goise lora swali imane society pura detach hoi goise dur hoi goise Zimane শিক্ষিত হৈ গৈছে কর্ম সংস্কৃতিৰ পৰা দূৰ হৈ গৈছে শিক্ষিত হোৱাৰ অৰ্থটো হ'ব লাগে হি বেছিকে সশিয়ালাইজ হ'ব লাগে সমাজৰ মাজত সোমাই যাব পৰা সমাজক মৰম কৰিব পৰা সমাজৰ মাজত থাকিব পৰা সমাজৰ সমস্যাটো সমাধান কৰিব পৰা হ'ব লাগে কিন্তু আমাৰ শিক্ষিত মানুহ লাগে লাহে লাহে বেলেগ এটা সমাজ বনাই লৈ বেলেগকে থাকে আনপিনেদি জিমানে শিক্ষিত হৈ হি কাম নকৰে জেন্টলম্যান এটা সময়ত Delhi's deputy CM Monish Sisodia Damoria, gentleman or definition to this is gentleman kun hoy. Amak British bilake kikait hoy gol. Suit boot bhalke pindile he a gentleman. Kintu jijone suit boot pindha nai, gaur khadran mano hijono gentleman hobo pare. Nijor devta kok jiman bhal holi a gentleman buli nabhabe. Belek manuh he gentleman buli bhabe. Ita gentle khobdo tor jitu definition amak British e kikait hoy gol. আমি হিটুকে ধরি থাকিলো জেন্টল মানে হি মানে তার ক্যারেক্টার তো তার মানুকিকতা বাকি খিনি জিয়ে হোক কিয়ার মানে একদম সুটবুট ভালকে হব লাগিব এটা আমিও শিক্ষার দ্বারা ওয়ার্ক কালচার নহওয়া কিছুমান জেন্টল মেনে প্রোডাক্ট করে আসো নাকি যদি তেনেকে করে আমার উদ্দেশ্য তো সফল নহব তো হি কারণে আজি যেটো মডেল কলেজ ইয়ার স্থাপন করেছে মই আশা রাখিছো আমার এই অঞ্চল লড়া সোয়ালি ইয়াত উচ্চ শিক্ষা লব আৰু উচ্চ শিক্ষা লৈ এজন এজন দক্ষ ভাল নাগৰিক ইয়াত সৃষ্টি হ'ব মই হিত আশা কৰিছো আমি নতুন চৰকাৰ আহাৰ পিছত অলপ হিসাব নিকাশ কৰি চালো আমাৰ অন্তৰগাঠনিৰ অৱস্থা ভাল নহয় 11000 ক্লাছৰুম লাগে বুলি হিসাব দিলে আমাক ডাইৰেক্টৰে 11000 ক্লাছৰুম পালেহে আমাৰ শিক্ষাটো ভালকে দিব পাৰিম 6000 অংগনবাড়ী সেন্টাৰ লাগে বদলেন্দ্ৰ বিভিন্ন সমস্যা আমাৰ মাজত আৰু আগৰ চৰকাৰখনৰ 3000 কোটি টকা ধাৰ থৈ গ'ল আমাৰ কিন্তু ইয়াৰ মাজতে আজি এই সমস্যাখিনি লৈ পেলাই আমি আগবাঢ়ি আছো এতিয়া আমি ঠিক কৰিছো এম জি এন ৰেগাৰ পৰা এইবাৰ আমি 4খন ডিষ্ট্ৰিক্টত 800খন আমি অংগনবাড়ী চেণ্টাৰ বনাবলৈ গৈ আছো মডেল অংগনবাড়ী চেণ্টাৰ সেইদিনা বাক্সা জিলাই 107খন অংগনবাড়ী চেণ্টাৰ সজাই ওলালে আৰু যোৱাকালি নেশ্যনেল পেপাৰত আহিছে যোৱা পৰহি যেহেতু ৰেপ্লিকেট কৰিব লগা মডেল বুলি পেলাই লিখিছে নেশ্যনেল পেপাৰত আমি ইচ্ছা কৰিলে আমিও বহুত কাম কৰিব পাৰোঁ যদি ইচ্ছা কৰোঁ কিন্তু আমি ইচ্ছা নকৰোঁ নহয় মই অলপ আগতে আমাৰ বিষয়াসকলৰ লগত কথা পাতিছোঁ যে আমি নিজে নিজে এটা দুনিয়া বনাই লওঁ মোৰ দুনিয়াটো ইয়াত ইয়াতকে পাৰ হৈ যাব নালাগে মাষ্টৰটো মানে 10টা বজাত আহি পাব লাগে অলপ শিকাব লাগে গুচি যাব লাগে এইখিনি দেখে ছাত্ৰ ছাত্ৰী কিবা ভাল হৈছে নহৈছে এইটো বাদ দিয়ক অফিচাৰতো নিজৰ অফিচত আহি পেলাই যিখিনি কাম আছে ফাইল চাইল চাইন কৰি এইখিনিয়ে কে অলপ লাগি ভাগি কৰোঁ সেইটো নহয় এতিয়া মিছন মোড প্ৰগ্ৰামবিলাকত দেখা পাইছোঁ নহয় আমি জল জীৱন মিছনৰ যিবিলাক ৰিভিউ মিটিং কৰিছোঁ তাত দেখা পাইছোঁ ৱৰ্ক কালচাৰটো একদম জিৰ' হৈ গৈছে কিন্তু আপুনি ডায়েৰীৰ পৰা ওলাই পেলাই যদি আগত যাই কাম নকৰে আপুনি কামটো কেতিয়াও কৰিব নোৱাৰিব ওদালগুৰিত মোক কৈছে যে 1 লাখ ছাত্ৰ ছাত্ৰী আছে এলিমেণ্টাৰী লেভেলত এই 1 লাখ ছাত্ৰ ছাত্ৰীৰ দায়িত্বটো ওদালগুৰি জিলাৰ আমাৰ বিষয়াসকলে শিক্ষাগুৰুসকলে ল'ব লাগিব